স্টুডিওত মই সংগীত নলবাৰী শান্তি নিবাস অনাথ আশ্ৰমত স্বেচ্ছাসেৱী সংগঠন সন্ধানৰ প্ৰতিষ্ঠা দিৱস পালন সন্ধান স্বেচ্ছাসেৱী সন্থাৰ কৰ্মকৰ্তাসকলৰ প্ৰতিষ্ঠা দিৱস পালন বিশ্ব পৰিৱেশ দিৱসৰ দিনটোত শান্তি নিবাস অনাথ আশ্ৰমত পালন প্ৰতিষ্ঠা সন্ধান স্বেচ্ছাসেৱী সন্থাৰ কৰ্মকৰ্তাসকলে প্ৰতিষ্ঠা দিৱস আৰু বিশ্ব পৰিৱেশ দিৱসৰ দিনটো নলবাৰীৰ শান্তি নিবাস অনাথ আশ্ৰমত পালন কৰে। সন্থাটোৰ কৰ্মকৰ্তাসকলে আশ্ৰমৰ ককা আইতাসকলৰ লগত সময় কটাই ধন্য অনুভৱ কৰাৰ লগতে আশ্ৰমখনৰ পৰিচালক মানৱ দৰদী মজিবুৰ ৰহমানে দীৰ্ঘদিন ধৰি চলাই অহা মানৱতাবাদী পদক্ষেপক আদৰণি জনায় সম্বৰণা জ্ঞাপন কৰে। বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতিত ৰাখি সংস্থাটোৱে আশ্ৰম চৌহদত ৰহমান ডাঙৰীয়াৰ হতুৱাই এটি মহানী গছ পুলি ৰোপণ কৰে আৰু সংৰক্ষণৰ ব্যৱস্থা কৰে। মজিবুৰ ৰহমানে সন্ধানৰ মাধ্যমেৰে যুৱ সমাজক পৰিৱেশৰ প্ৰতি সজাগ সচেতনা হোৱাৰ বাবে আহ্বান জনোৱাৰ লগতে মানুহৰ সেৱাত ব্ৰতী হৈ মানৱতাক উদ্ধাৰ কৰাৰ বাবে অনুৰোধ জনায়।